ভাৰতত 19 লাখ ভিডিঅ' ডিলিট কৰিছে বা ৰিমুভ কৰিছে আঁতৰাই পেলাইছে ইউটিউবে তাকো মাত্ৰ 3টা মাহত সমগ্ৰ বিশ্বত লগতে এই সময়ছোৱাখিনি 3 মাহত ডিলিট কৰিছে ৰিমুভ কৰিছে ইউটিউবে প্ৰায় 87 লাখ চেনেল আৰু লগতে ইউটিউবে এই সময়ছোৱাখিনিতে আঁতৰাই পেলাইছে প্ৰায় 85 কোটি কমেণ্টছ ইউটিউব চাইনে আপুনি বা আপুনি কণ্টেণ্ট ক্ৰিয়েট কৰে নেকি এই মুহূৰ্তত আপোনাক কিছু তথ্য দিবলৈ বিচাৰিছোঁ স্বাগতম জনাইছোঁ মই গীতাশ্ৰী কেতিয়াবা আপোনাৰ কোনো মিছলিডিং তথ্য বা মিছলিডিং থাম্বনেইল আদি কেতিয়াবা চকুত পৰিছে নেকি এই মুহূৰ্তত যিখিনি কথা আপোনালোকক জনাবলৈ বিচাৰিছোঁ জানেনে যে এই যে 19 লাখ ভিডিঅ' কেৱল ভাৰততে মাত্ৰ 3 মাহত ডিলিট কৰা হৈছে বা ৰিমুভ কৰা হৈছে সেয়া কিহৰ কাৰণে জানেনে অধিকাংশ এনে ভিডিঅ'য়ে ভংগ কৰিছে ইউটিউবৰ কমিউনিটি গাইডলাইনছ অৰ্থাৎ ইয়াৰ মূল কাৰণটোৱে হৈছে কমিউনিটি গাইডলাইনছ ভংগ কৰাটো যেতিয়া ভিডিঅ'সমূহ আপলোড কৰা হৈছিলে ৰ'ব লগতে এইখিনিও আপোনালোকক এই মুহূৰ্তত জনাওঁ যে এই যে ভাৰতত চলিত বছৰটোৰ মাত্ৰ 3টা মাহত জানুৱাৰীৰ পৰা মাৰ্চলৈকে যি এই 3টা মাহত এই যি 19 লাখ ভিডিঅ' ভাৰতৰ পৰা বা ভাৰতৰ ইউটিউব চেনেলসমূহৰ পৰা ডিলিট কৰা হৈছে ৰিমুভ কৰিছে ইউটিউবে গোটেই বিশ্বৰ যদি আমি এটা তুলনা কৰোঁ ভাৰত এই তালিকাৰ অৰ্থাৎ ৰিমুভ কৰা তালিকাখনৰ সৈতে ভাৰত আছে শীৰ্ষত পৃথিৱীৰ বিভিন্ন দেশৰ পৰা বিভিন্ন কণ্টেণ্ট এনেকুৱা কমিউনিটি গাইডলাইনছ ভংগ কৰা কণ্টেণ্ট ইউটিউবে আঁতৰাই পেলাইছে আৰু এই তালিকাখনৰ শীৰ্ষত ভাৰত আছে ভাৰতত ইতিমধ্যে জনাইছোঁৱে যে মাত্ৰ 3টা মাহত কমিউনিটি গাইডলাইনছ ভংগ কৰা 19 লাখকৈ ভিডিঅ' ৰিমুভ কৰিছে আঁতৰাই পেলাইছে ইউটিউবে কিন্তু সমান্তৰালকৈ আন কিছু খবৰো ইয়াতে আছে যে ইয়াৰ লগতে বিশ্বৰ আন কেইখনমান দেশৰ তথ্য আপোনালোকক দিবলৈ বিচাৰিম এই সময়ছোৱাখিনিত এই 3 মাহত গোটেই বিশ্বতে ভাৰতত যিধৰণে 19 লাখ ভিডিঅ' আঁতৰাই পেলাইছে ইউটিউবে গোটেই বিশ্বত 64.8 লাখ অৰ্থাৎ 64,80,000 মান ভিডিঅ' ইউটিউবে ৰিমুভ কৰিছে আঁতৰাই পেলাইছে আৰু এয়া ইউটিউবে এটা এটাকৈ ভিডিঅ' পৰীক্ষা কৰি কৰা কাম এটা নহয় মেচিনে বা টেকন'লজিয়ে নিজাববীয়াকৈ এই ভিডিঅ'সমূহ ৰিমুভ কৰে এতিয়া চলিত বৰ্ষৰ 2023ৰ অৰ্থাৎ জানুৱাৰীৰ পৰা মাৰ্চৰ তথ্য আপোনাৰ ভাৰতৰ তথ্যখিনি দিলোঁ কিন্তু আন আন কেইখনমান দেশৰ যদি আপোনালোকক তথ্য দিওঁ ভাৰতত য'ত সৰ্বাধিক 19 লাখ ভিডিঅ' ডিলিট কৰা হৈছে ৰিমুভ কৰি দিছে ইউটিউবে কমিউনিটি গাইডলাইনছ ভংগ কৰাৰ বাবে US এই সংখ্যাটো হৈছে 6,54,964 তাৰপিছতে US পিছতে ৰাছিয়াত 4,91,933 ভিডিঅ' ৰিমুভ কৰিছে ইউটিউবে আৰু লগতে ব্ৰাজিলত প্ৰায় 4.5 লাখমান ভিডিঅ' ইউটিউবে ৰিমুভ কৰিছে ইউটিউবে কৈছে যে আৰম্ভণিৰে পৰাই এই ষ্ট্ৰিমিং প্লেটফৰ্মটোত যাতে সঠিকভাৱে ভিডিঅ'সমূহ আপলোড কৰা হয় তাৰ বাবে তেওঁলোকৰ কমিউনিটি গাইডলাইনছ যাতে খুব ভালদৰে পালন কৰা হয় সেয়া খুব সুন্দৰকৈ নীতিখিনি বলবৎ ইউটিউবে কৰি আহিছে আৰু তাৰে অংশস্বৰূপে এই ডেটাখিনি বা এই তথ্যখিনি পোহৰলৈ আহিছে এটা ৰিপৰ্ট ইউটিউবে কাঢ়াকৈ যিহেতু কমিউনিটি গাইডলাইনছ বলবৎ কৰে ইউটিউবৰ কমিউনিটি গাইডলাইনছ এনফৰ্চমেণ্ট ৰিপৰ্টত শেহতীয়াকৈ চলিত বছৰটোৰ এই 3 মাহৰ কথা তাত জনোৱা হৈছে আৰু এই যি ভিডিঅ'সমূহ ডিলিট কৰা হৈছে এই ভিডিঅ'সমূহৰ বা এই যি চেনেলসমূহ ডিলিট কৰা হৈছে ইয়াৰে অধিকাংশই নিজাববীয়াকৈ আপলোড হোৱাৰ লগে লগে তাত যদি কোনোবা ধৰণৰ স্পেম আছে তাত যদি কোনোবা ধৰণৰ মিছলিডিং তথ্য আছে বা তাত যদি কোনোবা ধৰণৰ স্কেম আছে কোনোবা ধৰণৰ মিছলিডিং থাম্বনেইল ব্যৱহাৰ কৰা হৈছে সেই ভিডিঅ'সমূহ আপোনা আপুনি মেচিনৰ দ্বাৰাই অৰ্থাৎ টেকন'লজিৰ দ্বাৰাই ৰিমুভ কৰি দিয়া হৈছে আৰু এই যদি আঁতৰাই পেলোৱা বা ৰিমুভ কৰা ভিডিঅ'সমূহৰ কথা কওঁ 93% ভিডিঅ'য়ে মেচিনেই কেৱল মেচিনেই আঁতৰাই পেলাইছে অৰ্থাৎ টেকন'লজিয়েই আঁতৰাই পেলাইছে আৰু ইয়াৰে এই ভিডিঅ'সমূহৰ শতাংশ হিচাপত যদি আপোনালোকক কিছু তথ্য দিওঁ 38% ভিডিঅ' ছিংগল ভিউ এটা ভিউ পোৱাৰ পূৰ্বেই ইউটিউবে আঁতৰাই পেলাবলৈ সক্ষম হৈছে টেকন'লজিৰ আধাৰত কিয়নো সেই ভিডিঅ'সমূহে কমিউনিটি গাইডলাইনছ ভংগ কৰিছে আৰু লগতে ইয়াৰে 31% ভিডিঅ' এনেকুৱা আছে যিসমূহ আঁতৰোৱা হৈছে আৰু সেইসমূহ ভিডিঅ' প্ৰায় 1-10টা ভিউ পোৱাৰ পূৰ্বেই মেচিনে বা টেকন'লজিয়ে সেই ভিডিঅ'সমূহ আঁতৰাই আপোনা আপুনি আঁতৰাই পেলাইছে কাৰণটোৱেই হৈছে কমিউনিটি গাইডলাইনছ ভংগ কৰা বা তাত কোনো ধৰণৰ হয়তো ক্ষতিকাৰক তাত কোনো ধৰণৰ তথ্য বা কণ্টেণ্ট থাকিব পাৰে আৰু সেইবাবে খুব ভালদৰে এই টেকন'লজিয়ে নিজাববীয়াকৈ বিচাৰি উলিয়াব পাৰে
যে কোনবোৰ কন্টেন্ট স্প্যাম হ'ব পাৰে কোনবোৰ কন্টেন্ট বা কোনবোৰ চেনেলে মিসলিডিং তথ্য দিব পাৰে আৰু তেনেকুৱা কোনোবাই যদি কিবা কন্টেন্ট আপলোড কৰিছে সেইখিনি আঁতৰাই আপুনি ইউটিউবে আঁতৰাই পেলাইছে অৰ্থাৎ সামগ্ৰিকৰূপে আমি যদি শতাংশ হিচাপত শতকৰা হিচাপত যদি আমি হিচাপ এটা উলিয়াওঁ 69% ভিডিঅ'য়ে 10টামান ভিউ পোৱাৰ পূৰ্বে নিজাববীয়াকৈ আঁতৰি গৈছে বা ৰিমুভ ইউটিউবে কৰি দিছে আৰু ইতিমধ্যে আৰম্ভণিতে কৈছোঁ যে এই তিনি মাহৰ ভিতৰতে মাত্ৰ যে 87 লাখ যি চেনেল আঁতৰোৱা হৈছে বা ৰিমুভ কৰি দিয়া হৈছে বা চেনেল ডিলিট কৰা হৈছে ইয়াৰে অধিকাংশই হয়তো স্পেম বা একেধৰণে হয়তো তাতে কিছু নাথাকিবলগীয়া কণ্টেণ্ট আছে বা তাত কোনো ধৰণৰ ক্ষতিকাৰক কণ্টেণ্ট আছে বা তাত কোনো স্কেম আছে বা তাত কোনো ধৰণৰ মিছলিডিং থাম্বনেইল ডেটা আছে আৰু যি আৰম্ভণিতে কৈছোঁ যে 85 কোটি কমেণ্টছ কল্পনা কৰিছা কি ফিগাৰটো মাত্ৰ তিনি মাহৰ ফিগাৰ আমি যি কমেণ্ট কৰোঁ ইউটিউবত সেই ইউটিউবত কমেণ্ট যদি কোনোবাই কৰিছে বা সেই কমেণ্ট যদি স্পেম হয় বা তেনেকুৱা ধৰণৰ স্পেম কমেণ্টছসমূহ কমেণ্টছ হিচাপে আছে সেই তেনেকুৱা 85 কোটি কমেণ্টছ এই তিনিটা মাহতে আঁতৰাই পেলাইছে ইউটিউবে আৰু ইয়াৰে 99% অট'মেটিকেলি ডিটেক্ট হৈছে অৰ্থাৎ মেচিনে টেকন'লজিয়ে নিজাববীয়াকৈ এইখিনি আঁতৰাই পেলাইছে এয়া কিছু শেহতীয়া তথ্য ইউটিউবে প্ৰকাশ কৰিছে এটা ৰিপৰ্টত আৰু এয়া তিনিটা মাহৰ তথ্য আৰু সামগ্ৰিকৰূপে আচলতে ক'বলৈ গ'লে ইউটিউবে এইটো নিশ্চিত কৰিবলৈ বিচাৰিছে যাতে সম্পূৰ্ণৰূপে কমিউনিটি গাইডলাইনছ মানিহে তাত ভিডিঅ'বোৰ আপলোড কৰা হয় আৰু যিহেতু এতিয়া ইউটিউবে কোৱা মতে এতিয়া অধিকাংশ কণ্টেণ্ট ক্ৰিয়েটৰে বা যিসকলে ভিডিঅ' আপলোড কৰে তেওঁলোকে এনেকুৱা কণ্টেণ্টে আপলোড কৰে যিসমূহে কমিউনিটি গাইডলাইনছ মানিয়ে চলিছে তাত কোনো ধৰণৰ ভংগ কৰাৰ কথা নাহে যিহেতু সজাগতা এতিয়াও বৃদ্ধি হৈছে কিন্তু তাৰ মাজতো যিখিনি সজাগতাৰ অভাৱত এনেকুৱা কণ্টেণ্ট ইউটিউবৰ কমিউনিটি গাইডলাইনছ ভংগ কৰাৰ কণ্টেণ্ট আপলোড কৰিছে সেয়া ইতিমধ্যে আঁতৰ কৰি পেলাইছে ইউটিউবে আৰু লগতে শেহতীয়াকৈ আচলতে ইউটিউবে সজাগতা সৃষ্টিৰ বাবে তেনেকুৱা এটা কোৰ্চো বাহিৰ কৰিছে বা তেনেকুৱা এটা কোৰ্চো বলৱৎ কৰিবলৈ চেষ্টা কৰিছে য'ত জানিব পাৰিব কণ্টেণ্ট ক্ৰিয়েটৰসমূহে যে তাত কেনেকৈ কমিউনিটি গাইডলাইনছ ভংগ নকৰাকৈ তেওঁলোকে আপলোড ভিডিঅ' প্ৰুভ কৰিব পাৰে বা কি কৰিলে কমিউনিটি গাইডলাইনছ ভংগ হ'ব এইখিনি সজাগতা সৃষ্টিৰ বাবে ইউটিউবে কিছু পদক্ষেপো হাতত লৈছে নমস্কাৰ